সেইবোৰ কথা মই তোমাক ঘৰলৈ গৈহে বুজাম, এতিয়া এনেকৈ ফোনত নুবুজাওঁ। তাৰমানে আমি ভবা কথাবোৰ মিছা? কথাবোৰ একেবাৰে মিছাও নহয়, মানে পলাশেই পল্লৱ। তোমাৰ নিচিনাকে সকলো মানুহৰে মানৱীয়তা, আন্তৰিকতা এইবোৰ থাকিব লাগে। তুমি মোৰ কণ্ডিশ্যনটো বুজিবলৈ চেষ্টা কৰা গুণগুণ, এতিয়া এনেকৈ চলি আছো, চলি থাকো দিয়া। একেটা কথাকে আৰু বাৰে বাৰে কৈ থকাৰ একো প্ৰয়োজন নাই, তুমি ক'লা মই বুজিলোঁ, বাচ। তুমি ক'লে ভাল লাগিব নহয়? নালাগে শিল্পী, তুমি যোৱা। মই উভতি অহাৰ পিছত কিন্তু সুধি নাথাকিবা ক'ত গ'লো, ক'ত ঘূৰিলো, কি খালো। আচলতে বিহৈ মই আপোনাৰ লগত এনেকৈ মুখামুখি হ'বলৈ অস্বস্তি বোধ কৰিছোঁ। সিদিনাখন আপোনালোকৰ ঘৰলৈ গৈ নক'বলগীয়া বহুত কথাই ক'লোঁ। আপুনি মোক লাজ নিদিব বিহৈ, আপুনি মোক একো ডাঙৰ কথা শুনোৱা নাই, ময়োতো আপোনাৰ লগত ডাঙৰ ভুল এটা কৰিলোঁ, খঙৰ ভমকত বঢ়া ভাত এৰি গুচি আহিছিলোঁ। তাৰপিছত মই কথাবোৰ উপলব্ধি কৰিব পাৰিলোঁ, নিজৰ অনুশোচনা হ'ল, কথাবোৰ ফহিয়াই চাই এটা সিদ্ধান্তত উপনীত হ'লোঁ। আচলতে আপুনি যিবোৰ কৰিছিল সেয়া সম্পূৰ্ণ শুদ্ধ আছিল, আৰু ময়ো যিবোৰ কৰিছিলোঁ সেয়াও কোনো গুণে ভুল নহয়। সেইকাৰণে ভুল আপোনাৰো নাই, মোৰো নাই, এয়া কেৱল পৰিস্থিতি। মই সেইকাৰণে আপোনাক কেতিয়াও দুখ নিদিওঁ, এইবোৰ সকলো কপালৰ লিখন বুলি ধৰি লৈছোঁ এৰা, গতিকে ভুগিব লাগিব, উপায় নাই। দেউতাক হিচাপে আমি আমাৰ ঠাইত শুদ্ধই দিয়কচোন, আপুনি যেনেকৈ আপোনাৰ ছোৱালী দুজনীৰ কথা চিন্তা কৰে, ময়ো মোৰ ল'ৰা ছোৱালী দুটাৰ কথা চিন্তা কৰোঁ। বুজিছোঁ, সিহঁতৰ জীৱনলৈ যাতে সুখ নামি আহে ময়ো সেয়াই বিচাৰি ফুৰিছোঁ, সেইবাবে এইবোৰ কথা আপুনি ধৰি নাথাকিব, কথাবোৰ বিয়নিকো ক'ব। ৰুণজুনৰ কথাবোৰ এনেকুৱা বুলি জনা হ'লে মই আপোনাক তেনেকৈ ক'বলৈ আপোনাৰ ঘৰলৈ নগ'লোহেঁতেন, কি কৰিব আৰু, পাছতহে কথাটো গম পালোঁ। মই ৰুণজুনৰ লগত কথা পাতিছোঁ, ৰুণজুনে মোক সকলো কথা বুজাই কৈছে, এতিয়া তাইৰ ওপৰতে মোৰ সকলো ভৰসা, কেনেকৈ মোৰ ঘৰখন আগৰ অৱস্থালৈ ঘূৰাই আনিব পাৰোঁ। ৰুণজুন, তুমিতো শাৰী এখনহে ভিতৰলৈ লৈ গৈছিলা, বেলেগ ড্ৰেছ পিন্ধি আহিলাচোন, কি হ'ল, শাৰীখন পচন্দ নহ'ল নেকি? অৱশ্যে এইযোৰ ড্ৰেছেৰে তোমাক গোটেই বেয়া লগা নাই, কিউট লাগিছে, পচন্দ হৈছে যদি লৈ লোৱা। আজিহে ফাৰ্ষ্ট টাইম তোমাক এনেকুৱা ড্ৰেছত দেখিছোঁ, আৰু গুৱাহাটীতহে থাকিবা, ইফালে ইফালে গ'লে পিন্ধিব পাৰিবা। এক্সকিউজ মি, আপুনি ভবাৰ দৰে মই সেইগৰাকী নহয়। আৰে নহয় মানে চাওঁ, আৰে ৰুণজুন, ৰুণজুন,
চাওকচোন কেনেকুৱা লাগিছে। কি হ'ল, মোক দেখি ইমান আচৰিত হৈছে যে। মানে ৰুণজুন, ঘটনাটো কি ভালকৈ বুজাই কওকচোন। মানে তুমি এইমাত্ৰ এইফালে বেলেগ ড্ৰেছ পিন্ধি ওলাই গ'লা, মই তোমাৰ লগত কথাও পাতিছোঁ আৰু তুমি ইমান সোনকালে শাৰী পিন্ধি ওলাই আহিলা, মই একো ধৰিব পৰা নাই। আৰে মইতো ট্ৰায়েল ৰুমতহে গৈছিলোঁ শাৰীখন পিন্ধি চাবলৈ। তেনেহ'লে সেইজনী কোন আছিল? কোন আছিল মানে, আপুনিতো মোৰ লগত কথা পতা নাই। এক মিনিট, সেইজনী গুণগুণ নহয়তো? তাৰমানে মই গুণগুণৰ লগতহে কথা পাতিলো। অ' দেউতা, তোমালোকে যিমান কাজিয়া কৰা, মোৰ ফ্ৰেণ্ডবিলাকৰ মাক দেউতাকে ইমান কাজিয়া নকৰে। তোমালোকে এনেকৈ কাজিয়া কৰি থাকিলে বেয়া পাওঁ। তোমালোকে কিয় ভালকৈ মাত বোল নকৰা? তোমালোকে এনেকৈ মাত বোল নকৰাকৈ থাকিব নাপায় নহয়। আপুনিও যে মানুহ আৰু, ফলা বাঁহ কেতিয়াবা জোৰা লগা দেখিছে? গতিকে এইবোৰ চিন্তা কৰি থাকি একো লাভ নাই। পলাশ, পলাশ, বলা ঘৰলৈ। কি হ'ল, ইমান সোনকালে আহিলা যে? কিবা টেনচনত থকা যেন লাগিছে যে, কাপোৰ পছন্দ নহ'ল নেকি? পিছত আহিম দিয়া, এতিয়া বলা সোনকালে বলা। আহা, কথাটো কি হ'ল আগতে সেইটো কোৱা। সেইবোৰ মই পিছত ক'ম, এতিয়া ইয়াৰ পৰা সোনকালে যাব লাগে। বলা বলা বলা। সোনকালে ক'লৈ? ঘৰলৈ আকৌ। কিন্তু কিয়? এই সেইবোৰ বহুত কথা। শ্বপিং মলত মই মৃত্তিকক লগ পালোঁ। মৃত্তিকৰ লগত ৰুণজুনো আছে। মৃত্তিকে মোৰ লগত ৰুণজুন বুলি কথাও পাতিছে। অঁ, তেওঁলোকে চাগে আমাক বিচাৰি ইফালে আহিছে। মোৰতো এতিয়া ভয়হে লাগিছে। বলা সোনকালে যাওঁ। তুমি চিন্তা কৰিব নালাগে, তেওঁলোক ইয়ালৈ নাহে। নাহে? তুমি কেনেকৈ জানিলা? হ'ব, তুমি ইমান টেনচন ল'ব নালাগে, উঠা। বলা, আমিনো তিনিওটা কিয় একেলগে নাথাকো বাৰু? এনেই মা, মোৰ যে ফ্ৰেণ্ডবিলাকৰ মাক দেউতা সদায় একেলগে থাকে, আমিনো তিনিওটা কিয় একেলগে নাথাকো বাৰু? মোৰ যে ফ্ৰেণ্ডবিলাকৰ মাক দেউতাকে সদায় স্কুললৈ চাবলৈ আহে, তোমালোকে যে নোযোৱা কিয়? কতা, মই দেখোন যাওঁৱেই। তুমি অকলে যোৱা কথা কোৱা নাই নহয়। হ'ব বাৰু, কালিৰ পৰা ময়ো তোমাক স্কুলত থ'ব যাম দেই। অ' দেউতা, তোমালোকে যিমান কাজিয়া কৰা, মোৰ ফ্ৰেণ্ডবিলাকৰ মাক দেউতাকে ইমান কাজিয়া নকৰে। তোমালোকে এনেকৈ কাজিয়া কৰি থাকিলে বেয়া পাওঁ। তোমালোকে কিয় ভালকৈ মাত বোল নকৰা? তোমালোকে এনেকৈ মাত বোল নকৰাকৈ থাকিব নাপায় নহয়। তোমালোকে কথা পাতা, মই খেলোগৈ। দেখিলা, ছোৱালী ডাঙৰে হ'ল, আমাক শিক্ষা দিব পৰা হ'ল।
মলয়া আহি পালেহি। অঁ, খবৰ এটা আছে। কি খবৰ? আজি প্ৰভাত বৰাক লগ পাইছিলোঁ। মানে ৰঞ্জনৰ দেউতাক? তেওঁৰ লগত বহুত সময় কথা পাতিলোঁ বুজিছা। ঘৰুৱা কথাবোৰ লৈ তেখেতে দুখ কৰিছে আৰু হৈ যোৱা ঘটনাবোৰক লৈ ক্ষমাও খুজিছে। চাওক, আপোনাৰ যদি কিবা বেলেগ কথা ক'বলগীয়া আছে তেনেহ'লে কওক। অফিচৰ পৰা আহি বাহিৰে বাহিৰে এইবোৰ কি কথাৰ পাতনি মেলিছে? হয়, এতিয়া মই পাতনিহে মেলিছোঁ। হ'ব বাৰু, যাওক, কাপোৰ কানিখিনি সলাই লওক, মই মইনাক খোৱাৰ যোগাৰ কৰিবলৈ কওঁ। অঁ, অঁ শুনক, কাবেৰীলৈ ফোন এটা কৰিবচোন, এতিয়ালৈকে আহি পোৱাহি নাই। কাবেৰীলৈ কিয়? তাই ক'লৈ গ'ল? পৱনে শিল্পীক নিবলৈ আহোঁতে কাবেৰীৰ লগতে গৈছে। সেই সৰু ছোৱালীজনীক অকলে অকলেতো পঠাব নোৱাৰি, তাই ইয়াত চিন্তা কৰি থকাতকৈ লগতে গৈছে। অকলে অকলে বুলি ক'লা যে, লগত দেউতাক থাকোঁতে অকলে কেনেকৈ হ'ল? তাইৰ দেউতাক থকা নথকা কিবা পাৰ্থক্য আছে জানো? তোমাৰো যে চিন্তাবোৰ নহয়, শিল্পী এতিয়া সম্পূৰ্ণ নিৰাপদ, যিহেতু মাক দেউতাক লগতে আছে। এতিয়া যলৈকে যায়, যিমান সময় হয় হওক, এতিয়া এইবোৰ চিন্তা কৰাৰ কোনো দৰকাৰ নাই। চিন্তা নকৰিলে হ'বনে? সেই সৰু ছোৱালীজনী ৰাতি আহি দেৰিকৈ ঘৰ সোমালে, যদি জ্বৰ চৰ্দি কাহ হয় তেতিয়াহ'লে, তেতিয়া মাকজনী টেটুতহে লাগিব। মলাই, তুমি কথাবোৰ বুজি পোৱা নাই। এই সৰু সৰু কথাবোৰ যেনে কাহ, চৰ্দি, জ্বৰ, এইবোৰৰ যত্ন ল'বলৈ আমি আছোৱেই। এতিয়া শিল্পীৰ কাৰণে ডাঙৰ প্ৰয়োজন আমি নহয়, এইখিনি মুহূৰ্তত তাইৰ কাৰণে প্ৰয়োজন হৈছে মাক দেউতাকৰ। মাক দেউতাক নাথাকিলে সকলো থাকিও একো নাই, চব মিছা। গতিকে পৱনৰ লগত যোৱাৰ কাৰণে মই বেয়া পোৱা নাই। এনেকৈ যদি সিহঁতে ইজনে সিজনক বুজি পায়, আন্তৰিকতাবোৰ লাহে লাহে গঢ় লৈ উঠে, সিহঁতৰ জীৱনৰ অশান্তিবোৰ অন্তত নাইকিয়া হ'ব। আপুনিও যে মানুহ আৰু, ফলা বাঁহ কেতিয়াবা জোৰা লগা দেখিছে, গতিকে এইবোৰ চিন্তা কৰি থাকি একো লাভ নাই। অকল শিল্পীয়ে নহয়, তোমাৰ কথাও মায়ে বৰকৈ সুধি থাকে। মোৰ কথা? অঁ, তোমাক মই তোষামোদ কৰি কথাটো কোৱা নাই, সঁচা কথা কৈছোঁ। মা বহুত সলনি হ'ল। আৰু এটা খবৰ মই তোমাক দিয়াই নাই। কি? মৃত্তিক, মই তোমাক এবাৰ লগ পাব খোজোঁ, তোমাৰ লগত কিছুমান কথা পাতিব লগা আছে। প্লিজ মৃত্তিক, তুমি মোক অকণমান সময় দিয়া, কেৱল বন্ধু হিচাপে মই তোমাৰ লগত কেইটামান কথা পাতিম, তুমি লগ পাবানে? কি কথা? কম বাৰু, অকণমান মানুহ কম থকা জেগা হ'লে ভাল। পানী লওক স্যার। তোমালোকে মোক প্ৰমিছ কৰা মোৰ লগত সদায় এনেকৈ থাকিবানে? প্ৰমিছ? মই তোমাৰ লগত সদায় এনেকৈ থাকিম। ময়ো থাকিম। ঠিক আছে, তোমালোকে কথা পাতা, মই অৰ্ডাৰ কৰোঁগৈ, কি খাবা কোৱা? তোমাৰ যি মন তাকে খাম। মা, তোমাৰ যি ইচ্ছা। ঠিক আছে। শিল্পীৰ কাৰণে আমি মাজে মাজে এনেকৈ লগ কৰি থকাটো খুবেই প্ৰয়োজন। আমাৰ জীৱনটোতো শেষ, অন্তত তাইৰ জীৱনটোতো ভাল হওক। মায়েও শিল্পীৰ কথা বৰকৈ কৈ থাকে, আইতাক যে নাতিনীৰ প্ৰতি হেঁপাহটো বেছি। অকল শিল্পীয়ে নহয়, তোমাৰ কথাও মায়ে বৰকৈ সুধি থাকে। মোৰ কথা? অঁ, তোমাক মই তোষামোদ কৰি কথাটো কোৱা নাই, সঁচা কথা কৈছোঁ, মা বহুত সলনি হ'ল। আৰু এটা খবৰ মই তোমাক দিয়াই নাই। কি? মা বহুত অসুখীয়া হ'ল, অকলে থাকি থাকি মাক চিন্তাই বহুত দুৰ্বল কৰি পেলাইছে,
কি হৈছে মার? চিন্তাতকৈ আৰু ডাঙৰ বেমাৰ কি হ'ব পাৰে কাবেৰী? আচলতে কথাটো কি জানা, মা হ'ল আগৰ দিনৰ মানুহ, নিয়ম কানুনবোৰ অলপ বেছিকৈ মানে, মাক বেয়া পায়াকো লাভ নাই, তোমাক নেদেখুৱালেও অন্তৰত বহুত ভাল পায়, নহ'লেনো ঘৰখনৰ অৱস্থা দেখি এনেকৈ ভাঙি পৰেনে? আৰু তোমালোক নোহোৱাৰ পৰা ময়ো মাজে মাজে অফিচতে থাকি দিওঁ। অফিচত? অফিচত কিয় থাকা? থাকোঁ আৰু, এনেওনো ঘৰত গৈ কৰিম কি, আকৌ ৰাতিপুৱাটো অফিচলৈ আহিব লাগিবই। তোমাৰ আৰু শিল্পীৰ কথা ভাবি ভাবি মই ৰাতি বহুত দেৰিলৈকে টোপনি নহা অভ্যাস এটা হৈ গ'ল। আজিকালি একো চিন্তা ভাৱনা নকৰোঁ বুলি ভাবিলেও বহুত দেৰিলৈকে টোপনিয়ে নাহে, গতিকে স্লিপিং টেবলেট নহ'লে নহয়। জীৱনটোত যি আশা সপোন হেঁপাহ আছিল সকলো শেষ হৈ গ'ল, জীয়াই থাকিব লাগে কাৰণে জীয়াই আছোঁ আৰু। মোৰ কথা ইমান চিন্তা কৰিব লগা কি আছে? তাকেতো, পাহৰিবলৈতো চেষ্টা কৰোঁৱে, কিয় জানো নোৱাৰোঁ, এতিয়া ড্ৰিংকছ কৰা এটা অভ্যাস হৈ গৈছে। কি? চকু মেলি থকা সময়খিনিত দুখবোৰ পাহৰিব পাৰোঁ নেকি চাওঁ। আজিকালি মোৰ কাৰণে সময়বোৰ কিবা নাযায় নোপোৱা যেন লাগে, আজিহে তোমালোকক লগ পাই মই জীয়াই থকা শক্তি পাইছোঁ। এনেকৈ আৰু কিমান দিন কাবেৰী? এক কথাত ক'বলৈ গ'লে মোৰ দৰে তোমাৰো জীৱনটো অশান্তি হোৱাটো মই বিচাৰিছো। দয়া কৰি আমাৰ তিনিওটা প্ৰাণীক তুমি জীয়াই থাকিবলৈ দিয়া। তুমি তোমাৰ জীৱনটো যি কৰা তাত আমাৰ ক'বলগীয়া একো নাই, মাত্ৰ এটাই অনুৰোধ, তুমি আৰু কেতিয়াও আমাৰ জীৱনলৈ উভতি নাহিবা। মৃত্তিক, মই তোমাক এবাৰ লগ পাব খোজোঁ, তোমাৰ লগত কিছুমান কথা পাতিব লগা আছে। প্লিজ মৃত্তিক, তুমি মোক অকণমান সময় দিয়া, কেৱল বন্ধু হিচাপে মই তোমাৰ লগত কেইটামান কথা পাতিম, তুমি লগ পাবানে? কি কথা ক'ম বাৰু, অকণমান মানুহ কম থকা জেগা হ'লে ভাল। এটা কাম কৰা, তুমি গান্ধী মণ্ডপলৈকে আহা, মই তালৈকে গৈ আছোঁ। ঠিক আছে বাৰু। হ'ব, ৰাখিছোঁ। ঠিক আছে, হ'ব। ধন্যবাদ।